প্রবেশম করুত বিষ্ণু চক্রান্ত কাম কুতিজিত জগত পালকু দেও দুষ্ট দানব দারক জগত পালকু দেব দুষ্ট দানব দারক प्रभु संगीत राग हिंदुरा ताल एक ताल
সকির ধারাঙ্গি বিষ্ণু চামন পিতবস্ত্র সুমুখ কুষ্ঠুভ গুদ্ভাখিত রসক বনমালা বিভূষিত বনমালা বিভূষিত বনমালা বিভূষিত পরম ব্রহ্ম নিরাকার সনাতন আমি সৃষ্টি স্থিতি প্রলয়ৰ নিয়ন্তা হৈ সৰ্বভূত আমি এই কৰু নিয়ন্ত্ৰণ সত্যৰ উপস্থিতিত আমি এই বিৰাজমান কল্যাণৰ মাজেৰে আমি এই সুন্দৰতাৰ কৰু প্ৰতিষ্ঠা অধৰ্মক বিতাৰি ধর্মক আমি করু স্থাপন কারণ আমি বিষ্ণু জগতর ঈশ্বর ঈশ্বর পরম ব্রহ্ম পরম ধাম পবিত্র পরম ভবান পবিত্র পরম ধাম বারু এবে যাও নিজ কর্তব্যত সমগ্ৰহৰ হরি প্রবেক্ষগ মাঝে দেব সৃষ্টি কর দীপবস্তে গো গীতা রূপ রাম হরি রাম হরি বুলা নিরন্তর রাম হরি রাম হরি বুলা নিরন্তর
প্ৰভু হে প্ৰভু পৰম জ্ঞান কল্পতৰু নিখিল বিশ্ব নিখিল বিশ্ব তোমাক কোটি কোটি প্ৰণাম তোমাৰ এই আদেশ অনুক্ৰমে ব্ৰহ্মাৰ এই সৃষ্টিৰ কাৰ্যকৰ্তা কৰিছো সম্পাদন সৃষ্টি কৰিলো চাৰিমুঠি জীৱৰ সঞ্চাৰিলো প্ৰাণ এই ধনিমণ্ডলত কৃষ্ণ আজিও নিৰন্তৰে কৰি আছো কৰ্তব্য নিজৰ যাওঁ নিজ কৰ্মত মই হওঁ অগ্ৰসৰ হরি বন্দে শম্ভো মহেশ্বরম বন্দে গৌরী मनोहरम वंदे घर घर वर वदा वंदे वंदे नतारजम वंदे वंदे नतारजम वंदे वंदे नतारजम वंदे वंदे नतारजम हर हरि महादेव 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 সারা দেবতীরো সারা হাতে ঘোরা ধরি চলে বিষ ভবা হাতে
বিষ্ণুৱে শিৱৰূপেৰা অনাদি জগধিতায় নমো হৰি হৰাত্মনম নমো হৰি হরাত্মনম নমো হরি হরাত্মনম নমো হরি গিরি মল্লিকার বৃনন্দিয়া সৃষ্টি এই কৈলাখ ভূমি আমারে নির্বাক স্থলে পার্বতী হমে আমি শঙ্করে মহা সুখেৰে ইয়াতে কৰিছো নিবাস ভকত বৎসল আমি শঙ্কৰ ভক্তগণৰ আকুল আহ্বানত নামি আহি কৈলাশৰ পৰা মনোনত বৰ আমি কৰিছো প্ৰদান কিন্তু যেতিয়াই অধৰ্মৰ কাল বিভীষিকাই গাস কৰে এই বিনন্দিয়া সৃষ্টি নিমিষতে ত্যাগ কৰি সাম্য ৰূপ ৰুদ্ৰ ৰূপেৰে মই পাপীগণক কৰো সংসাৰ এয়াই আমার কর্ম এয়াই আমার ধর্ম যাও এবে নিজ কর্তব্যত হও অগ্রসর হরি মায়াৰ চক্ৰত আবদ্ধ এই সমগ্ৰ বিশ্ব আবদ্ধ থাকি পাহৰি যায় হবে কৰ্মফল ভৱিষ্যতৰ নাৰায়ণ নাৰায়ণ ফলত চিত্ত হয় অস্থিৰ তমখাৰ আৱৰণে আসন্ন হয় শৰীৰ নাৰায়ণ নাৰায়ণ বাৰু
যাওঁ এবে মই ভগৱন্তৰ বিষ্ণুৰ সমীপে দূৰ কৰোঁগৈ কৌতূহল পহেলিকা মনৰ হৰিত শৰণ লৈ আজি তুজনে হৰিৰ চৰিত্ৰ শ্ৰৱণ কীৰ্তন কৰে হে শংখ চক্ৰ গদা পদ্মধাৰীৰ কেশৱ অধম নাৰদৰ ভক্তিভৰ অঞ্জলি কৰিব গ্ৰহণ উঠা দেৱঋষি প্ৰভু বাৰু কোৱাচোন দেৱঋষি প্ৰভু তোমাৰ আগমনৰ উদ্দেশ্য কি প্ৰভু ইন্দ্ৰিয়গণৰ বশৱৰ্তী হৈ সংসাৰৰ জীৱসমূহে নিষ্কৰ্ম সম্পাদন কৰিছে ফলত কেতিয়াবা সৎকৰ্ম আৰু অসৎ কৰ্মৰো প্ৰাদুৰ্ভাৱ ঘটিছে যদিহে ইয়াৰ ভাৰসাম্যতা নিৰ্ধাৰণ কৰা নহয় তেন্তে পৰিণাম হ'ব অতিকে ভীষণ প্ৰভু হে দেৱঋষি প্ৰভু সমুচিত কথাকে কৰিছা প্ৰকাশ যি জীৱই ইন্দ্ৰিয়গণক কৰিছে নিয়ন্ত্ৰণ তেওঁৱে সৎ কৰ্মৰ যোগে সৎ পুণ্য কৰিছে অৰ্জন প্ৰভু আনহাতে ইন্দ্ৰিয়গণৰ দ্বাৰা বশৱৰ্তী জীৱই কেৱল অসৎ কৰ্ম কৰিছে সিজন তেন্তে প্ৰভু এনে বৈপৰীত্য সন্তুলন ৰক্ষা কৰিবলৈ আছে নে কিবা উপায় বিশেষ নিশ্চয় আছে দেৱৰী নাৰায়ণ প্ৰভু সংসাৰৰ যত জীৱ খুৰ অসুৰ নাগ নৰ গন্ধৰ্ব কিন্নৰ সকলোকে কৰ্মফল প্ৰদান কৰিবলৈ প্ৰয়োজন হৈছে এক শক্তি নবীন হয় প্ৰভু তেন্তে দেৱতাৰ মণ্ডলী কোন দেৱে লভিমেনে কৰ্তব্য মহান হৌ আছোৱা দেৱঋষি আদিত্য লোকন নাৰায়ণ শুনিছানে একে নৱজাতকৰ ক্ৰন্দ ইতিমধ্যে ৰবিৰ ৰখত জন্ম লাভ কৰিছে জগতৰ কৰ্মফল দাতাই নাৰায়ণ প্ৰভু অনন্ত মহিমা তোমাৰ বোধগম্যতাৰো অতীত হে প্ৰভু জগত সঞ্চালক ৰূপে তুমি নবীন লীলাৰ ৰচনা কৰিলা বাৰু প্ৰভু আমিও যাওঁ সূৰ্যলোকলৈ জগতৰ কৰ্মৰ ফলদাতাক দৰ্শন কৰি সাৰ্থক কৰোঁগৈ আমাৰ নয়ন যুগল বাৰু প্ৰভু দাখে এবে মাগিছো বিদায় প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ তুমি প্ৰিয়তম পৰম দেৱতা জানিয়া লৈলো শৰণ জানিয়া লৈলো শৰণ প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ প্ৰপন্ন জনতা
যাওঁ নিজ কৰ্মত সংগ্ৰহৰ। হরি দেৱতা মণ্ডলী, দেৱৰাজ, সঁচাই সৌভাগ্যৱান আমি এই জগতৰ মধ্যত জন্ম ধৰিলো ঋষি ৰাজশ্ৰমে, কিন্তু লভিলো স্বৰ্গপুৰ ভাগ্যৰ বলে। সৰ্বৰূপ সৰ্বসুখ বিজড়িত এই অপৰূপ স্বৰ্গপুৰ বিধাতাৰ অপূৰ্ব সাজন। ইয়াতে আমি দেৱগণে মহা সুখেৰে কটাইছো জীৱন। সত্য কথা দেৱৰাজ, মহাভোগী দেৱতাই ভাগ্য বলেৰে লভি অধিকাৰ নিজৰ মহা সুখেৰে কটাইছো জীৱন। কিন্তু হিংসুক দৈত্য দানৱগণ এই কথা বুজিবলৈ অসমৰ্থ আজি। দেৱৰাজ, চাৰিত্ৰিক শ্ৰেষ্ঠতাৰ বাবে আমি দেৱগণে লভিছো এনে সুখৰ জীৱন ভগৱন্তৰ কৃপাত। দিবাকৰ, দেৱৰাজ, এই চিৰহত দৈত্য দানৱৰ প্ৰতি তোমাৰ দৰদ উপজিল কিয় হঠাতে? শুনা দিবাকৰ, দৈত্য দানৱৰ সমে মিত্ৰতা স্থাপন কৰি ভীৰুতাৰ পৰিচয় নিদিও কদাপি। দেৱৰাজ, এয়া অহংকাৰ মাথো, কিন্তু জানিব দেৱৰাজ, অহংকাৰীৰ পৰিণাম অতিকে ভয়ংকৰ। নিজৰ শ্ৰেষ্ঠত্বক প্ৰকাশ কৰাটো হ'ব পাৰে জানো অহংকাৰৰ প্ৰদৰ্শন দিবাকৰ? দেৱৰাজ, সন্তান সম্ভৱ সেই দৈত্য ৰাণী কয়াধুক হৰণ কাৰ্য কোন হতে আছিল শ্ৰেষ্ঠত্বৰ প্ৰদৰ্শন। দেৱতা, দেৱৰাজ, কৰ্ম আমাৰ জগতৰ হিত সাধন, সেয়েহে নিজ নিজ কামত ব্যস্ত থাকিলে ভগৱন্তই আমাক নকৰিব ক্ষমা। বাৰু এবে আজ্ঞা কৰক প্ৰদান, যাওঁ মই নিজ কৰ্তব্যত। অপমান, ঘোৰ অপমান লভিলো হঠাতে। সাৱধান সূৰ্যদেৱ, এই অপমানৰ নিশ্চয় লম প্ৰতিশোধ ঘোৰ। আৰু শুনা চন্দ্ৰদেৱ, দেৱৰাজ, নিৰন্তৰে ৰাখিম দৃষ্টি এই সূৰ্য লোকৰ ওপৰত।
লভিলে হুজন কোনো একে দুর্বল সম্ভেদ গুর প্রতি ক্ষুধার কাহিনী কৰিম মই ৰচনা এতিয়া বলা চন্দ্ৰদেৱ খন্তেক বিশ্ৰামৰ হেতু বলক দেৱৰাজ। হৰি মাঝে ছায়া দেবী আরে লয় লাখে সালি আরে লয় লাখে সালি আরে লয় লাখে সালি যাই মনে ভাবি ভাবি আরে লয় লাখে সালি যাই মনে ভাবি ভাবি আরে এহি মতে পাইলা গোয়া গভার ভিতর আরে রাম হরি রাম আরে রাম হরি রাম আরে রাম হরি রাম হরি বুলা নিরন্তর আরে রাম হরি রাম হরি বুলা নিরন্তর এগৰাকী নাৰীৰ বাবে মাতৃত্ব প্ৰাপ্তি এক শ্ৰেষ্ঠ দান। কিন্তু যেতিয়া পতি ধৰ্ম আৰু মমতাৰ মাজত দ্বন্দ্ব উপজে তেতিয়াই নাৰীয়ে লাভ কৰে মনত যাতনা দাৰুণ। এফালে শিৰৰ সৌভাগ্য পবিত্ৰ সেন্দুৰ, আনফালে বৈকুণ্ঠৰ পৰম সুখ সদৃশ মমতা নাৰীৰ। এনেহেন দুৰ্বিপাকত গ্ৰস্ত মই সূৰ্যদেৱৰ অৰ্ধাংগিনী। নাই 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 নাই, এয়া মই কি ভাবিছো মনত? দেৱী সংজ্ঞাৰ প্ৰতিবিম্ব ছায়া মই। কিবাদৰে হ'ব পাৰো সেই তেজস্বী সুৰুজৰ জীৱন সংগিনী। সংজ্ঞা, দেৱী সংজ্ঞা। নাথ, দেৱী প্ৰণাম নাথ। উঠা দেৱী। নাথ, শুনা দেৱী, সমস্ত জগতৰ আলোকদাতা মই।
মহাদেৱী, অন্ধকাৰৰ আচল ভেদি প্ৰবাহিত হৈছে মোৰেই জ্যোতি। জ্যোতিষ্মান হ'ব ধৰিছে সমগ্ৰ সৃষ্টি। কিন্তু এয়া কি দেৱী, বিভোৰ তুমি অন্য চিন্তাত, যি সূৰুযে তবসাধুৰ কৰে সমগ্ৰ জগতৰ। সেই সূৰ্য জায়াৰ মুখত দেখো তবকাৰ ঘন আৱৰণ। প্ৰকাশ কৰা দেৱী, অব্যক্ত বেদনা মনৰ। নাথ, দেৱী, অতিকে চিন্তিত মই নিজ সন্তানৰ ভৱিষ্যতৰ হেতু। দেৱী, আমাৰ সন্তানৰ ভৱিষ্যতৰ বাবে অনতক চিন্তা নকৰিবা তুমি। পুত্ৰ জমে অচিৰেই লাভ কৰিব ধৰ্মৰাজৰ আসন, আৰু নদী ৰূপ ধৰি চিৰকাল প্ৰবাহিত হৈ ধৰাৰ বক্ষত অক্ষয় কীৰ্তি ৰাখিব যমুনা নামেৰে। কিন্তু নাথ, জম আৰু জমিৰ দৰে পুত্ৰ শনি যে আমাৰ এই সন্তান। সি কেৱল তোমাৰ সন্তান। নাথ, যি সন্তানে উপজেই নিজ পিতৃৰ ঘটালে গ্ৰহণ, সেই সন্তানৰ পিতৃত্ব মই কদাপিতো নকৰো গ্ৰহণ। আৰু শুনা দেৱী, পূৰ্বৰ চুক্তিমতে তোমাৰ সেই অমংগলীয় পুত্ৰক গুপ্তভাৱে ৰাখিবা এই অৰণ্যৰ মাজত। জগতবাসীৰ আগত সন্মুখীন হলে তোমাৰ সেই অমংগলীয়া পুত্ৰৰ পিতৃত্ব বুলি মোক জগতে হাঁহিব। চৌদিশে উঠিব গঞ্জনাৰ কলৰত উৰাই যাব। দেৱী, চৌপাশে উঠিব গঞ্জনাৰ কলৰত উৰাই যাব। জমজমিৰ প্ৰতিপালনতো ৰখা নাই কোনো কাৰ্পণ্য। তথাপিও মোৰ পুত্ৰৰ প্ৰতি কিয় এনে কঠোৰ বিধান প্ৰভু? কিয় প্ৰভু? হরি পক্ষী প্রবেশিলা সভার ভিতরে পক্ষী প্রবেশিলা সভার ভিতরে কাক পক্ষী প্রবেশিলা সভার মাজরে দেখা দেখা সর্ব
বচনে দেখা দেখা সর্বজনে হয়াগে কমনে কাক পক্ষী প্রবেশিলা অভার ভিতরে। দেখা দেখা সর্বজনে হয়াগে কমনে দেখা দেখা সর্বজনে হয়াগে কমনে রাম হরি রাম হরি রাম হরি রাম হরি পুরা সর্বজনে রাম হরি রাম হরি পুরা সর্বজনে। হরি প্রবেশিলা সভার মাঝে ছায়ার নন্দন প্রবেশিলা সভার মাঝে ছায়ার নন্দন হে কৃষ্ণ বেশ দেখাইতো রূপবিতু কৃষ্ণ বেশ দেখাইতো রূপবিতু হয়ারে গে মতে পাইলা গয়া হবার ভিতর হয়ে মতে পাইলা গয়া হবার ভিতর হয়ারে রাম হরি রাম হরি ভুলানি নন্দন রাম হরি রাম হরি ভুলানি ছায়াৰ নন্দন মই শনি জননীৰ আদেশ অনুক্ৰমে এই অন্ধকাৰ অৰণ্যতে পশু পক্ষী গণৰ সমে মোৰ বসতি। কিন্তু অতি আচৰিত জননীয়ে কৈ মোক বৈচিত্ৰ্যময় এই সংসাৰৰ আছে হেনো অলেখ দেৱ দেৱী দানৱ অসুৰ গন্ধৰ্ব কিন্নৰ। কিন্তু কিন্তু অত দিনে দেখি আছো চৌপাশে মোৰ অতব্য অৰণ্য আৰু অন্ধকাৰ। কেৱল কেৱল সংগী ৰূপে লাভ কৰি আহিছো কেৱল পশু পক্ষীগণ। এইয়াতো নহয় বৈচিত্ৰ্যময় জগত। এই অন্ধকূপ ভেদি বাহিৰৰ পৰিধিলৈ যাওঁ বুলি ভাবিলেও মনতো ভাহি উঠে জননীৰ কাতৰ সমিধান। নাই নাই এনেদৰে আৰু থাকিব নোৱাৰি। এই অন্ধকূপ ভেদি গুচি যাম মই বাহিৰৰ পৰিধিলৈ। এই অন্ধকূপ ভেদি গুচি যাম মই বাহিৰৰ পৰিধিলৈ।
অনুমতি অবিহনে এই অৰণ্যৰ পৰা নাযাবা ওলাই। সেই জননী আৰাধ্যা গোসানী মোৰ ভক্তি ভৰা সেৱা কৰিবা গ্ৰহণ। যশস্বী ভৱ পুত্ৰ, পুত্ৰ, জানা জননী, পুত্ৰ, অপেক্ষা কৰি আছো তোমাৰ আগমনৰ বাবে অধীৰ আগ্ৰহেৰে মই। পুত্ৰ, মাতৃ, সন্তানৰ স্নেহত মাতৃৰ মমতা যে সদায় বন্দিনী। কিন্তু খন্তেকতে এই যে পুনৰ গুচি যাবা মোক নিসংগ কৰি। জানা, জানা পুত্ৰ, জননী, এই অৰণ্যৰ বাহিৰতো আছে মোৰ অন্য এক পৃথিৱী, অন্য এক সংসাৰ, জননী, আছে কৰ্তব্য অসীম। তেন্তে তেন্তে মই কি তোমাৰ সংসাৰৰ সতে যুক্ত নহয় জননী? পুত্ৰ, জননী, পুত্ৰ, তুমি মোৰ আচলৰ ধন। এয়ে নেকি মোৰ পৰিচয় অন্তিম? পুত্ৰ, কোৱা জননী, কোৱা, বাক ৰুদ্ধ নহবা তুমি। তুমি এইটো কৈছিলা জননী, মই বৈচিত্ৰ্যময় এই সংসাৰ, এয়া বহু বিশাল, এই সুবিশাল জগতত তুমি আৰু পশু পক্ষী গণৰ বাদে অন্য নাই নেকি মোৰ আপোন? পৰিচয়বিহীন জীৱন আৰু কটাম কিমান দিন? বাৰে বাৰে মনে প্ৰশ্ন কৰে কোন বা পিতৃ মোৰ? ময়ো বিচাৰো পুজিবলৈ পিতৃ চৰণ দুখনি। কোৱা কোৱা জননী, সত্য পৰিচয় দিয়া মোক। বাঘ ৰুদ্ধ নহবা তুমি? কোৱা জননী, কোৱা। শুনা, শুনা পুত্ৰ, জননী, পৰম তেজস্বী, পৰম তেজস্বী, পৰম তেজস্বী সূৰ্যৰ ৰৌৰখে জন্ম তোমাৰ। মাতৃ, পুত্ৰ তুমি, পুত্ৰ তুমি, দেৱ সূৰ্যৰ। কি কলা জননী? সূৰ্য দেৱতা মোৰ পিতৃ, সূৰ্য দেৱতা মোৰ পিতৃ। কি কলা জননী? সঁচানে এয়া জননী? সঁচানে এয়া? সত্য, সত্য কথা এইটো পুত্ৰ, পুত্ৰ তুমি, পুত্ৰ তুমি, দেৱ সূৰ্যৰ। মাতৃ, অকস্মাতে প্ৰাণত ঘটালা বিপ্লৱ। বলা বলা জননী, লৈ বলা মোক পিতৃৰ সমীপে। থাকিৰ পিতাৰ ছত্ৰ ছায়াত ধন্য কৰিমগৈ নিজৰ জীৱন, বুজিমগৈ তেওঁৰ চৰণ যুগল, থাকি ধন্য কৰিম নিজৰ জীৱন। বলা জননী, লৈ বলা মোক পিতৃৰ সমীপে। বলা বলা। কিন্তু পুত্ৰ, কিন্তু বুলি ৰৈ গলা কিয় জননী? পিতা পুত্ৰৰ মিলনত আৰু নঘটাবা পলম। বলা বলা জননী, বলা বলা। যদিওবা জনম লভিলা তুমি ৰবিৰ ৰৌৰখে, সূৰ্য দেৱতাই তোমাক পুত্ৰ বুলি কদাপি নকৰে। মাতৃ, নকৰে তুমি এবাৰ কোৱাচোন জননী, কিবা দৰে এক পিতৃয়ে নিজ পুত্ৰক নকৰে স্বীকাৰ? কিবা দৰে এক পিতৃয়ে নিজ পুত্ৰক নকৰে স্বীকাৰ? এয়াই দাৰুণ সত্য পুত্ৰ। জননী, মোৰো আছে অন্তৰালত ইয়াৰ অন্য এক কাৰণ। উপজিয়াই তুমি বক্ৰ দৃষ্টি নিক্ষেপ কৰিছিলা তব পিতৃৰ ওপৰে। ফলত ক্ষণিকতেই
লভিছিল অপমান ঘোৰ আৰু তেতিয়াই কৰিছিল প্ৰতিজ্ঞা কঠোৰ নাই নাই যি পুত্ৰই উপজিয়াই পিতৃৰ ঘটালে গ্ৰহণ তেনে পুত্ৰৰ পিতৃত্ব সূৰ্য দেৱতাই কদাপি নাই নাই কদাপি নকৰে স্বীকাৰ যি বক্ৰ দৃষ্টিৰ বাবেই যি বক্ৰ দৃষ্টিৰ বাবেই বঞ্চিত হওঁ যদি পিতৃ স্নেহ অমৃতৰ পৰা এই বক্ৰ দৃষ্টি কেৱল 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 অভিশাপ মাথো নালাগে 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 নে বক্ৰ দৃষ্টি নালাগে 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 নে বক্ৰ দৃষ্টি নালাগে নালাগে তোমাৰ স্বজন হৈছে জীৱক কৰ্মফল প্ৰদানৰ হেতু তোমাৰ জন্মৰ সময়ত স্বয়ং বিষ্ণুৱে এই কথা কৈ গৈছে মাথো ধৈৰ্যৰে অপেক্ষা কৰা সেই সুবৰ্ণ ক্ষণলৈ উচিত সময়ত সকলোতে বুজিবা ভালদৰে পুত্ৰ হে জননী জগতৰ হিতৰ বাবেই যদি লভিলো বক্ৰ দৃষ্টি মোৰ চক্ষু যুগলৰ বিধিৰ বিধান বুলি এই সত্যকে মই কৰিলো তুমি চোৱা জননী পালন কৰগৈ বাচ্যা ধৰ্ম তোমাৰ যোৱা জননী ধন্য পুত্ৰ জননী শত ধন্য গৰ্ভ মোৰ জননী ভাগ্য বলে লভিলো তুমি হেন পুত্ৰ ৰতন এতিয়া মই যাওঁ পুত্ৰ জননী সংজ্ঞা দেৱীৰ প্ৰতিবিম্ব ছায়া মই আছে মোৰ কৰ্তব্য নিজৰ কালিলৈ একেটা সময়তে লগ পাম পুত্ৰ এই স্থানতে পুত্ৰ এতিয়া মই যাওঁ পুত্ৰ জননী বিদায় দেখা কৰিব বুজে কোন বুজে যোৱা জননী ভাগ্যৰ পৰীক্ষাকক নিয়তিৰ নিষ্ঠুৰ বিধানক জীৱনৰ শ্ৰেষ্ঠ দান বুলি ভাবিলো মনতে বাৰু যাওঁ মই খন্তেক বিশ্ৰামৰ হেতু হরি জয় ধনুর নন্দনারী জয় ধনুর নন্দনারী জয় ধনুর নন্দনারী জয় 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 ওয়ারে প্রবে হভার মাঝে
হয়ারে বীরদার বে প্রবেশিলা হয়ারে রাম হরি রাম হরি মুরারি তারা দাদা কাশ্যপৰ ৰক্ষজাত ধনুৰ গৰ্ভজাত দানৱ আমি নাম মোৰ মালিক তব ভাতৃবৰ নাম মোৰ হুমালিক ৰক্ষক আমাৰ বিনয়ন মহাদেৱ হৰ হৰ মহাদেৱ কঠোৰ তপেৰে তুষ্ট কৰি ভোলানাথক লাভ কৰিলো সৰ্বদা সুৰক্ষা অভয় নিদান নাই শংকৰ নাই সংশয় মনত আজি অপৰাজয় দানৱ মহাবিক্ৰম কিন্তু ভক্তি দাদা অতৃপ্ত বাসনায় মনত হৰি নিচে সুখ নিদ্ৰামূৰ একেই পিতৃ অৰক্ষজাত অদিতিৰ পুত্ৰ লাভ কৰি স্বৰ্গবোৰ কটাইছে সন্মানৰ জীৱন কিন্তু বঞ্চিত আমি দানৱ সমাজ প্ৰাপ্য পৰা সদা লাঞ্ছিত নিজ বুলি দেৱতা হীন বুলি দেৱতা দেৱতাৰ আগত হয় জ্যেষ্ঠ ভাতৃ মোৰ প্ৰতিশোধৰ অনন্তে অনলে বাঢ়িছে হৃদয় এই কপটীয়া দেৱতাক পৰাজিত কৰি ৰাখি থম পাছলৈ অন্তৰক তিৰস্কাৰ নকৰিবা দেৱতাক কপটীয়া বুলি দেৱৰাজ উত্তম দেৱৰাজ বিনা যত্নে দৰ্শন লভিলো তোমাৰ দাদা অত দিনৰ প্ৰতীক্ষা অন্ত পৰিল ইন্দ্ৰক বন্দী কৰি আজৰি লওঁ নিষ্পাপ্য নিজৰ ধৈৰ্য ধৰা ভাতৃ দাদা কা পুৰুষ নহওঁ আমি দেৱতাৰ দৰে চোৰৰ দৰে নহওঁ পৰাক্ৰমেৰে পৰাজিত কৰি দেৱতাক অধিকাৰ কৰিম উচিত প্ৰাপ্য আমাৰ ভাতৃগণ ত্যাগ কৰা প্ৰতিশোধৰ বাসনা মনৰে একেই পিতৃৰ ঔৰক্ষজাত আমি দানৱ জননী দক্ষায়নীৰ দনুৰ স্নেহৰ ভগ্নী দেৱমাতা অদিতিৰ সেয়েহে হিংসাৰ আৱৰণ এৰুৱাই আহিছো মই দানৱ লোকলৈ সন্ধিৰ বাৰ্তালৈ তাহাৰ অৰ্থ অতিকে পৰিষ্কাৰ সূৰ্যলোকতে আছে এক সুন্দৰী নাৰী ধৰি আছে ছদ্মাবেশ সূৰ্য পত্নীৰ দেৱী সংজ্ঞা নহয় দেৱী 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 ছায়া দেৱী ছায়া এই ছায়া দেৱী কৰি তোলা অৰ্ধাংগিনী দানৱৰ কিন্তু সূৰুজৰ কুধগ্নে যে আমাক পৰকতে ভস্ম কৰিব পাহৰি নাযাবা ভাতৃগণ আছে মহাদেৱৰ অভয় বৰ
তো সমগ্র খবর তেন্তে বলা দেবরাজ, তোমার প্রস্তাবত সন্মতি করিলো প্রদান। বলা ভাতৃগণ বলা দেবরাজ। ছায়া দেবী ছায়া দেবী ছায়া এই ভক্তি দেবী ছায়া দেবী ছায়া ছায়া হরি জয় দানবরাজ গজা খুরারি জয় দানবরাজ গজা খুরারি জয় দানবরাজ গজা খুরারি জয় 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 কিটা কিনা ঢিনা ঢেই ঢিনা ঢেই ডাকি টাটা কিনা দিদি ডাকি ঢেই সিদ্ধেই দিন ধরি দাদি নাও ধরি তাকি তাতা কৃতা দিদি নাকি ধরি আরে প্রবে খয়া গজা খুগুরা দানবরা জরা আরে দান পরাজন ওয়ারে মহাবল হারি টু গতি কে দুর্জন গির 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 ধেই গির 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 ধেই গির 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 ধেই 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 তা ধেই ওয়ারে দেখি মতে পাইলা গয়া ভার ভিতর আরে হবা রভিতর ওয়ারে রাম হরি ভোলা নিরন্তর থত থক রিন ধেই তা ধেই নাও কৃতি নাগ জিতে দিন ধেই উত্তগত মুখ দানবর হত্যা কর্তা এ ধাতময় গাচাকুর দানব সরকার মত্ত পাতল কম্পিত হয় মুরে প্রবল প্রতাপ চিন্তা নকৰিবা পিতৃ ভিত্তিৰ পদাঙ্ক কৰি অনুসৰণ বহন কৰিছো গৌৰৱ কৃতি দানবৰ আৰু পুত্ৰ তুমি বীৰ বিক্ৰমী গতমুখ তব মুখতেই কৰো উজ্জ্বল ভৱিষ্যত দানবৰ মাধপুত্ৰ আঁতৰি নাযাবা নিজ লক্ষ্যৰ পৰা চিন্তা নকৰিবা পিতৃদেৱ অৱশ্যেই বিচলিত নহওঁ মই নিজ লক্ষ্যৰ পৰা দেৱৰ দুহিত আমাৰ পৰিচয় হৰি দেৱতাক প্ৰধানত কৰি ৰাখি তাত পতালৰ অন্য কোবৰ ধন্য ধন্য পুত্ৰবোৰ দেখি তব উৎসাহ প্ৰবল বীৰ বৈক্ষবোৰ উঠিছে ধলি তথাপিও জনা পুত্ৰ অশান্তিৰ প্ৰবল কল্লোল আজিও প্ৰবাহিত হৃদয়ত মোৰ পিতা হঠাৎ দেখো তব অশান্ত বদন কোৱা পিতা প্ৰকাশ কৰা সকলোতে মোক পুত্ৰ তলৈক্য বিজয় দুৰ্বল হেপাবোৰ জাকি চামৰা অশান্তিৰ অস্তাচলত চিৰদিন থাকিব মোৰে জীৱন অকামন্য অপদাৰ্থ বুলি খুকিব চিৰকাল মোক দানৱ সমাজে পুত্ৰ মহাকঠোৰ তপ কৰি আৰম্ভ দেৱাদিদেৱ মহাদেৱক ভক্তি মাৰ্গেৰে বাধ্য কৰি ৰাখিতাম মোৰে উদৰত অনন্ত কাললৈ আৰু
তাৰ পাছত মহাবিক্ৰমেৰে নত কৰি ধৰণী মন্দ দেৱনাখী যজ্ঞ কৰি সমাপন এই ভুৱন মই কৰিম শাসন। পুনৰ আজি লগ হ'ম পুত্ৰ শনিৰ অপেক্ষা কৰি আছো পিতা পুত্ৰৰ সেই মিলন ক্ষণলৈ মেলি দিছো জীৱন ডিঙা সময়ৰ কোবাল সোঁতত। কোনে জানে কেতিয়া পাম আশাৰ গন্তব্য স্থান মই। দেৱী দেৱী কোন তোমালোক? পৰিচয় প্ৰাপ্তিয়ে অন্তিম বাৰ্তালাপ হ'ব নোৱাৰে দেৱী। মাথো জানি লোৱা দেৱী, আমি দুয়ো ভাতৃ প্ৰণয় প্ৰাৰ্থী তোমাৰ। অবান্তৰ ভাৱনা নানিবা মনত। সূৰ্য পত্নী মই তুমি কিয় ৰৈ গলা দেৱী? মই তুমি ছায়া সূৰ্যৰ পত্নী সংজ্ঞা প্ৰতিবিম্ব ছায়া দেৱী। আচৰিত সংকোপনে ৰখা মোৰ প্ৰকৃত পৰিচয় কিবাদৰে ভেদিলে ৰহস্যৰ ঘোৰ আৱৰণ। আচৰিত নহবা দেৱী, নিশ্চিন্ত মনে থাকা। তোমাৰ গুপ্ত ৰহস্য কদাপিতো নকৰিম প্ৰকাশ। দিলো প্ৰতিশ্ৰুতি বিনিময়ত তুমি প্ৰদান কৰিব লাগিব প্ৰেম আলিঙ্গন। পাখণ্ড হ'ব পাৰো সংজ্ঞা দেৱীৰ প্ৰতিবিম্ব মই, তথাপিও পত্নী ৰূপে সূৰ্য দেৱতাৰ কৰি গৈছো কৰ্তব্য নিজৰ। এতিয়াই আঁতৰি যোৱা অগ্ৰসৰ হওঁ মই কৰ্তব্যত নিজৰ। সাৱধান দেৱী, প্ৰত্যাখ্যান যদি কৰাহে আমাৰ প্ৰেমৰ প্ৰস্তাৱ, বাধ্য হৈ দূৰ হ কৰিম হৰণ। পাখণ্ড ৰক্ষা কৰা স্বামী পুত্ৰ হৰি ৰক্ষা কৰা। আহা দেৱী, ৰক্ষা কৰা পানে চৰি দিয়াহালি আহা দেৱী, ৰক্ষা কৰা স্বামী দেৱতা ৰক্ষা কৰা। তোমাহাৰবি ফনে মূৰ নৰহে জীবন
এইয়া কি হঠাৎ দেখুছো স্বপ্ন এক এনে ভাবৰ যেন হৈছে উদয় জননী মোৰ সন্মুখীন হৈছে মহাসংকটৰ বুজিলো ভালদৰে অভিমানী সূৰ্য দেৱতাই বন্দী কৰি মাতৃ দেৱীক বঞ্চিত কৰিব খোজে মাতৃ স্নেহ অমৃতৰ পৰা তেন্তে সেয়ে যদিহে হয় জননী মোৰ বেদীৰ প্ৰতিমা তেওঁৱেই মোৰ একমাত্ৰ আপোন লগৰী উঠিব কল্লোল ঘুকিব গৰ্জন সূৰ্য দেৱতাই লভিব দণ্ড কঠিন কিন্তু কোনে মোক সূৰ্য লোকৰ গমনৰ পথ দিব দেখুৱাই চিন্তা নকৰিবা তুমি মই বাহন কৰি লৈ যাম তোমাক সূৰ্য লোকলৈ পৰম মিত্ৰৰূপে তুমি আহি হলা উপস্থিত তুমি এই হবা বাহন স্বৰূপ মোৰ অনন্ত কাললৈ এতিয়া লৈ বলা মোক সূৰ্য লোকলৈ ভোলা মিত্ৰ দেৱী সংজ্ঞা সংজ্ঞা দেৱী অতপৰে নহল উপস্থিত বুজিলো শনি নামৰ সেই অমংগলীয়াটোৰ লগত থাকোতে ব্যস্ত পাহৰি গৈছে নিজৰ দায়িত্ব কোন তুমি যুৱক অকাৰণত আহি সূৰ্য লোকত সৃষ্টিৰ কৰিছা বিশৃংখল পৰিচয় প্ৰদানৰ নোহেইটো উচিত ক্ষণ মাথো দিয়া সংবিধান ক'ত মোৰ জননী ছায়া দেৱী তোমাৰ ভুল হৈছে যুৱক ছায়া নামেৰে কোনো দেৱীৰ অস্তিত্ব নাই এই সূৰ্য লোকত শুনা সূৰ্য দেৱতা যুৱক তব পত্নী সংজ্ঞা দেৱী নোৱাৰি সহিব তোমাৰ উত্তাপ গুচি গ'ল মৃত্যু লোকলৈ তপস্যাৰ হেতু যুৱক বালিবৰ হেতু তব গাহস্থ ৰাখি থৈ গ'ল তেওঁৰ এই প্ৰতিবিম্ব ছায়া ৰূপেৰে আৰু সেই ছায়া দেৱীৰ এই সন্তান মই শনি প্ৰতাৰণা ঘোৰ প্ৰতাৰণা অতজনে যাক মই ভাইজা ৰূপে ৰাখিলো কাষত নহয় সেই নাৰী প্ৰকৃত ভাইজা মোৰ কলংকিনী সাৱধান সূৰ্য দেৱতা পুৰুত্বৰ সন্মুখে মাতৃ নিন্দা নকৰিবা তুমি অশেষ কষ্ট সহি জননীয়ে পালিলে গাহস্থ তোমাৰ আপন পুত্ৰক অন্ধকাৰ বক্ষত লুকুৱাই সংজ্ঞা সন্তান জম আৰু জমিক ৰাখিলে বক্ষত নিজৰ আৰু তেনে হেন ত্যাগী মহিয়সীক নকৰিবা তিৰস্কাৰ তুমি মুখ বন্ধ কৰা উপজি এই মোৰ সমস্ত শৰীৰ লগাই গহন কলংক সানিলা সূৰ্যৰ জীৱন আৰু আজি সূৰ্য লোকত প্ৰবখি মোৰ জীৱনলৈ নমাই আনিলা অনামিকা গুৰ এতিয়াই আলয়ৰ পৰা হোৱা বাহিৰ অন্যথা মোৰ সূৰ্যৰ প্ৰকোপে তোমাক কৰিম ভস্ম আঁতৰি যাম সূৰ্য দেৱতা অচিৰেই আঁতৰি যাম এই সূৰ্য লোকৰ পৰা কিন্তু শুনা মোৰ সাৱধান বাণী যদিহে মাতৃক নকৰা সমৰ্পণ মোৰ হাতে তেন্তে পৰিণতি হব অতিকে ভীষণ ধ্বংস হব তোমাৰ এই আদিত্য লোক ধ্বংস হব এই ধৰণী মণ্ডল
দেখি সূৰ্যৰ লোকত মোৰ জীৱনত লগালে কলংক। বাৰু প্ৰথমে উদ্ধাৰ কৰি ছায়া দেৱীক তেওঁৰ মুখেৰে জানিম ৰহস্যঘোৰ। হরি রাম রাম প্রবে খয় ভার মাঝে মরিছি নন্দ আরে রাম কাইস আরে রাম রাম হরি কাসিন্তিয়া পাইলা প্রভার ভিতর আরে রাম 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 হরি রাম হরি বুলারি তর আরে রাম হরি রাম হরি বুলারি তর সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱৰ মানস নন্দনময় কাশ্যপ ভগৱন্তৰ আদেশ অনুকৰ্মে জীৱকুল সৃষ্টি হেতু পণি গ্ৰহণ কৰিলো প্ৰজাপতি দক্ষৰ পুত্ৰীসকলৰ অৱশ্যে বহু বিবাহ মোৰ জগতৰ বাবে হিতকাৰী হয় নে নহয় সেয়াও আজি বিশাল প্ৰশ্নবোধক পৰিধিৰ ভিতৰত সন্ধ্যা ভোজনৰ সময় হ'ল সমাগত। পলম নকৰি চিৰাস্তৰি পালন কৰোঁ কৰ্তব্য নিজৰ। এয়া কি কি এয়া উত্তৰ সূৰ্যৰ কালবেলা হৈছে উপস্থিত। নাই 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 মোৰ উপস্থিতিত এয়া কদাপি সম্ভৱ নহয়। যাওঁ মই পুত্ৰৰ সূৰ্যৰ সমীপে ৰুধিবলৈ চেষ্টা কৰোঁ ভয়ৰ পৰিণতি ভৱিষ্যতৰ। ৰক্ষা কৰা সূৰ্যদেৱ, ৰক্ষা কৰা পুত্ৰ হৰি, ৰক্ষা কৰা, ৰক্ষা কৰা। মাতা দেৱী মাতা, তোমাৰ
শ্ৰমিক মাতা তোমাৰ শ্ৰমিক তোমাৰ পুত্ৰক মাতা কোনো নাহে এয়া পাতাল লোকৰ দানৱৰ বিচৰণস্থলী মাতা দেৱী মাতা উচ্চ স্বৰে মাতা তোমাৰ শ্ৰমিক মাতা আরে রইখা সমীপ করাহি মাতা দেৱী আরে তোমার করে দুষ্ট মাতা সাৱধান মালি আৰু সোমালি ছায়াক হৰণ কৰি আমন্ত্ৰিলা নিজৰ মৰণ ছায়া দেৱীক মুক্তি কৰা প্ৰদান অন্যথা দণ্ডৰূপে মিলিব মৰণ এই ক্ষেত্ৰত ৰবিদেৱ অনৰ্থক উত্তেজনা নেদেখো কাৰণ এয়া ছায়া নুহে তব ভাজ্যা সকলোটি জ্ঞাত দানৱ আমি সৰুজাৰ জীৱনত পৰৰ হস্তক্ষেপৰ নেদেখো কাৰণ যদি বল বীৰ্য বিক্ৰমান দানৱৰ শৰীৰত যুদ্ধ পদানি দেখুওৱা নিজৰ পৰাক্ৰম তেন্তে সেয়ে হওক সূৰ্য দেৱতা
ভক্তৰ অধীন মই মোৰ ভক্তৰ ওপৰত অত্যাচাৰ কেতিয়াও নকৰো সহ্য হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ পুত্ৰ পুত্ৰ এয়া কি প্ৰাণহীন হৈ পৰি আছে আলোকদাতা পুত্ৰ মোৰ কোনে কোনে মোৰ পুত্ৰক কৰিলে নিধন কোনে কোনে কাশ্যপৰ হৃদয়ত আনিলে যাতনা নিৰ্মম মহাদেৱ শিৱৰ ত্ৰিশূলৰ পাহাৰত স্বামী দেৱতাৰ এনেকুৱা অৱস্থা স্বামী মহাদেৱ হে মহাদেৱ যোগেশ্বৰ হৈ হেৰুৱালা হিতাহিত জ্ঞান পুত্ৰৰ শোকত দগ্ধ কৰিলা কাশ্যপৰ হৃদয় শুনা শুনা মহাদেৱ যি ত্ৰিশূলে মোৰ পুত্ৰক তুমি কৰিলা নিধন সেই সেই ত্ৰিশূলেও তুমি তোমাৰ পুত্ৰক কৰিবা নিধন সেই দিলো মই তোমাক ঘোৰ অভিশাপ দেখিবতে মৰিবৰে অভিশাপ দিলা। দেখা দেখা ঈশ্বৰৰ লীলা দেখা দেখা ঈশ্বৰৰ লীলা মনোব্যথা ত্যাগ কৰক ঋষিবৰ এই ঘটনাই ভৱিষ্যতৰ পৰিঘটনাৰ আজি এই ঘটালে আৰম্ভ দুখ নকৰিব ঋষিভৰ এই সমস্ত পৰিঘটনাৰ অন্তৰালত আছে এক উদ্দেশ্য গভীৰ ক্ষমা কৰক প্ৰভু ক্ষমা কৰক মহাদেৱ নাৰায়ণ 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 পৰম পৰম কপাল বলে বলিয়ান হৈ হে মোৰ হৃদয়ৰ ধন ব্ৰহ্মা বিষ্ণু ৰুদ্ৰৰূপী নাৰায়ণ তিনিওকে একত্ৰে কৰিলো দৰ্শন সাৰ্থক হ'ল আজি মোৰ নাৰদৰ জীৱন হে প্ৰভু সূৰ্য দেৱতাৰ অবিহনে কেনেকৈ চলিব সৃষ্টি ইয়াৰ কিবা এটা উপায় চিন্তা কৰক প্ৰভু হে প্ৰজাপতি হে মহাদেৱ প্ৰভু দিবাকৰৰ অবৰ্তমানত সৃষ্টিত ঘটিছে বিশৃংখল কাল চক্ৰও হৈছে খণ্ডিত সমস্ত সৃষ্টি ধ্বংসৰ মুখে হৈছে অগ্ৰসৰ আহক ত্ৰিমূৰ্তিৰ শক্তিৰে দিবাকৰক পুনৰ কৰোঁ জীৱন প্ৰদান ব্রহ্মা বিষ্ণু মহেশ্বর একে কলে বড় যার কৃপালা পান দেব দিবা যার কৃপা লোভে প্রাণ দেব দিবা
মণিহেন পুত্ৰ ৰতন জগত পালনত তোমাৰ পুত্ৰই আমাক কৰ্মফল দাতা ৰূপে কৰিব সহায়। এতিয়া বলো দেৱগণ, আমিও নিজ নিজ কৰ্মত সংগ্ৰহৰ বলক প্ৰভু। যাওঁ আমি ফণীৰ কাষে। বলক স্বামী। মাতৃ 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 ক'ত গ'লা জননী তুমি? হে মাতৃ দেৱী মোৰ, তোমাৰ অবিহনে অসাৰে এইখনিৰ জীৱন। মাতৃ এবাৰ পুত্ৰ বুলি স্নেহেৰে মোক গৰাকী ইয়াৰে কৈত গলা মাতৃ মোৰ মুকৰি থয়া আৰে তোমাৰ বিহনে মই অতি জননী মোৰ বেদীৰ প্ৰতিমা, তেওঁৱেই একমাত্ৰ মোৰ আপোন লগৰী। জননী বিহীনে চৰাচৰ জগতৰ অধিকাৰ নাই বৰ্তি থকা। ধ্বংস হ'ব সকলো। প্ৰকৃতি মোৰ চক্ষু যুগলৰ প্ৰয়োগ কৰিম সৃষ্টিৰ ধ্বংসৰ হেতু। বুজিব সকলোৱে অনিৰ মহিমা। ধ্বংস
প্রাণ ধন মাতৃ প্রাণ পুত্ৰহনি অপূল্য ৰতন মোৰ গৌৰৱীতে উজলালা গৌৰৱৰ জীৱন আহ পুত্ৰ স্নেহ আলিংগন দিয়া পিতা পুত্ৰ দিয়া দিয়া পদ তলে পিতা পুত্র দিয়া দিয়া পিতা পদ মিলন তলে স্থা দেখা করিব জন পুরাণর কথা গীত দেখা করব নর এই অধমৰ বাবে হ'ল এনে এক অবাঞ্ছিত ঘটনা ভগৱন্ত বিষ্ণুৰ আদেশ অনুক্ৰমে তোমাক দেৱ সমাজত প্ৰদানিলো স্থান কৃপা কৰি দেৱ সমাজৰ মান ৰাখিবা বৰ্ধন শুনা হনি জন্ম তোমাৰ জীৱক কৰ্মফল প্ৰদানৰ হেতু সেয়েহে আজি হন্তে তোমাক জগতৰ কৰ্মফল দাতা হিচাপে কৰ্তব্যৰ গুৰুভাৰ কৰিলো প্ৰদান হে ত্ৰিদেৱ কৰ্মফল দাতাৰ গুৰুভাৰ জননী ছায়াৰ অস্তিত্বক স্বীকৃতি নকৰিলে প্ৰদান কৰ্মফল দাতাৰ গুৰুভাৰ গ্ৰহণ কৰা মোৰ বাবে হ'ব অসম্ভৱ সেয়ে হ'ব হনি ছায়াক দেৱীৰ মৰ্যাদা কৰিলো প্ৰদান তেন্তে হে প্ৰভু জগতৰ কৰ্মফল দাতাৰ গুৰুভাৰ আজি খন্তে মই কৰিলো গ্ৰহণ ভগৱন্ত খনিক দেৱত্ৰ প্ৰদানিলা সমস্ত সমাজে ডাকি হৰি হৰি বোলা অৱশ্য মাজে ডাকি হৰি হৰি বোলা জয় কৰ্মফল দাতা শনিদেৱৰ জয় জয় কৰ্মফল দাতা শনিদেৱৰ জয় জয় কৰ্মফল দাতা শনিদেৱৰ জয় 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 যোৱা দিবাকৰ নিজালৈ মহা সুখেৰে কৰাগৈ বসতি বলক দেৱগণ আমিও নিজ নিজ কৰ্মত সমগ্ৰহৰ বলো প্ৰভু আদ্যপান্ত বিৱৰী তাৰ পাছত যাম মই সংজ্ঞা দেৱী উদ্ধাৰৰ হেতু বলক নাথ